शांताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वधारं गगनसदृशं मेघवर्णं शुभांगं लक्ष्मीकांतं कमलनयनं योगिर्विद्यानगम्यं वंदे विष्णुं भवभयहरं सर्वलोकैकनाथं। Thank you.
তুই আমার কই বয়স তুই আমার কই সরু ¡Viva!
এই ৰাতি তো ডঙুৱা কিটা লগত গা খেলা খেলা ঘূৰি ঘূৰি এই কাট চপাল লৈছ এই তাৰ কাট কৈছিলি হা তাৰ কাট কৈছিলি মাহিমাৰ কাৰণে মৰম নকৰো বুলি হা এই তাৰ কাট কৈছিলি ফট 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 বুলি কৈছ নাই এতিয়া গতে গা চাতে নাই হা এই দেখা লৰা গা হকছ এতিয়া গতে টি টিকা ডৰ মাৰিবি দিও নাছি বুলি হা মামনি তই বিহু নাচিবলৈহে গৈছিলি সন্ধিয়াতে পালিহি দেখোন সন্ধিয়া শেষ ৰাতি হব হলি আপুনি যে সন্ধিয়া পাইছে এই কলে ৰাতি পোৱাল নেকি এই কলে সন্ধিয়া তাৰপৰা মদৰ নিচা যোৱাই নাই নেকি দুয়োৰে গাতেই নিচা এটা গাত মদৰ নিচা ইটো গাত আকৌ নাচৰ নিচা নিজে মদ খাই ধলং কোনোতে মাজ ৰাতি সোমাবহি ইফালে এইজনী এইজনী খেকালৰ লগত গা খেলাবলৈ পালে আৰু ধেৰ ভাল লাগে বদনামী হলে কাৰ নাক কটা যাব হা ইফালে হলেতো আছেই এই বুবাই বোলা তোলৈহে মোৰ সন্দেহ তাৰ লগত যি হলি গলি ৰচোন ৰ মিছা মিছিকে সন্দেহ এখন কৰি নাথাকিবি হেৰি এজনী দৰা চৰা এটা চাবলৈ উলিয়াই দিয়ক নহলে ছাগলী পোহা দি মই পুহি ৰাখিব নোৱাৰো গলক গ্ৰহজনী কৰবাৰ নমৰা হল নহয় মণিহঁতৰ মাকজনীও দেখোন মাহিমা কতা তাই দেখোন মণিহঁতক খুব মৰম কৰে নাকান্দিবি নাকান্দিবি আই তোলৈ ল'ৰা এটা চাব লাগে আপোনাৰতো এইটো বয়সলৈকে কোনো সতি সন্ততিয়ে নহল দাদাই এজনী নতুনকৈ বিয়া পাতিব খুজিছে তাতেনো কি হল বাৰু চুপ থাক ওচৰতে জোল খাবলৈ আহিছ ইচ মইনো কত ওচৰতে জোল খালো চাওকচোন দাদা ধৰচোন তই অকমান ভাবি চিন্তি চাচোন আমাৰ ইমানবোৰ সম্পত্তি আমাৰ অবিহনে সেইবোৰ কোনে ভোগ কৰিব কোনোবা এটা ভোগ কৰা ওলাব দিয়কচোন তেনেকে ভোগ কৰিলে নহব নহয় নে কি কওঁ শুনা নহবলে কিটো আছে নহবলে কিটো আছে সৰলা সৰলা অসৰলা নৰ্মলে গজালি ওলাই আমাৰ জানো কেনিবা দি গজালি ওলাইছে তই কচোন মই মৰিলে আমাৰ সম্পত্তিবোৰ কোনে চোৱাচিতা কৰিব মই চাম আৰু যদি তই আগতে মৰ আপুনি চাব আপুনি যদি আগতে মৰে মই চাম আৰু মই যদি আগতে মৰো আপুনি চাব আৰু যদি আমি দুইটা মৰো অ তেতিয়া মই চাম নাই নাই মই নোকেলা চাম মই দুখীয়া মানুহক বিলাই দিম আকৌ কিয় দুখীয়া মানুহক বিলাই দিম নাই নহব তাতকৈ মই আৰু এজনী বিয়া কৰাম ভগৱানেতো মোক হাওপাত দি থোৱা নাই যে মই কোনো কালে পিতৃ হব নোৱাৰিম মই জানো নহয় আপুনি আকৌ কোনোবা ছোৱালী প্ৰেমত পৰিছে ঐ সনাতন এই চাচোন চা এই কি আবুল তাবুলবোৰ বকিব লাগিছে আৰু মুনুৱে বুঢ়া বয়সত প্ৰেমত পৰা সময় আছেনে প্ৰেমত পৰা নাই পিছে বিয়া কৰাব মন নাচা নাই পিছে কঁকালটোহে ঘূৰাইছো কপটো খাওঁ কণীটো নাখাওঁ কথা ক'বলৈ আহিছে এইখনেই মোৰ কপাল এই ৰ'বচোন ৰ'ব খুৰী আপুনি কণা কথাখন নকৰি দেৱাই এজনী আনিব খুজিছে যেতিয়া আন আনিলে আপোনাৰহে ভাল হ'ব কামত সহায় কৰি দিব আপুনি গোটেই ঘৰৰ কাম টাইপত জাপি দি আপুনি ৰাজধানী হৈ খাব হৈছে হৈছে সতিনী কোনজনী ৰাজধানী হৈ খাই তই মোক বুজাব নালাগে দিয়াৰ পিছত দৰ্জা খিৰিকি মাৰি ৰুমৰ ভিতৰত সোমাই থাকিব মই এইফালে বান্ধীজনীয়ে কেনেকৈ কটাব লাগিব ভগৱানে জানে হে ভগৱান মোৰ কপালত চিন্তা কৰিব নালাগে দাদা চিন্তা কৰিব নালাগে নতুন গাৰ কাৰণে বিষা ধৰিছে পুৰণি হলে চব ঠিক হৈ যাব নহয় টকা কেইটামান দিয়ক আজি কইনা বাপেকক মন খুলি চাকৰি দিম
এরাই রঙালি বিহু রং করিব লাগে পিছে মো কথাটো কি ভাবিলে কথাটো মই ভাবাই নাই হে ছোৱালীজনীক বিয়া দিব লাগে নহয় কিন্তু মোলান বৰাৰ দৰে বয়সীয়াল মানুহ এজনক মোলান দাদাৰ দৰে মানুহ এজনক জোঁৱাই হিচাপে পালে বয়সৰ কথাটো কিয় ভাবিব লাগে কি সুন্দৰ স্বাস্থ্য পাতি কিন্তু মোৰ ছোৱালীজনী বৰ সৰু কুমলীয়া হৈছে সেইটো হয় আপোনাৰ ছোৱালী ভুল কুমলীয়া পিছে ছোৱালীৰ বয়স বছৰত নকৰিবা বিয়া দিয়া দেখিবা পুৰিতে বুঢ়ী বিয়াই ছোৱালীৰ বয়স মৰাণ বৰাৰ আকৰ্ষণী ঘনীয়েক মৰি নেকি বাৰু নাই মৰা হাল আছে ভাল নাই আগৰ যদি ঘনীয়েকৰ কোনো সতি সন্ততি নাই এতিয়া আপোনাৰ ছোৱালীয়ে কোনো কাম কৰিব নালাগে সুখত খাব ৰাজৰাণী হৈ খাব ভৰিৰ ওপৰত ভৰি তুলিব আৰু খাব খাওক তোলৈকে বজাই থাকিমনে যাবি সোনকালে ৰাস্তা বহুত দূৰ কিন্তু অঁ তাতে প্ৰতিযোগিতাৰ প্ৰথম ফালে ৰাখিছে এৰ ৰাখিলে কি হ'ব নাচনীয়ে নাই কেনেকৈ যাওঁ মামনি ইমান সময়লৈকে আহি পোৱা নাই কিয় বুবাই যাচোন তাইক লৈ আগৈ মই নাযাওঁ তহঁতৰ কোনোবা এটা যা সদায় মাহীমাকৰ গালিবিলাক মই কিয় খাওঁ আজি তহঁতৰ কোনোবা এটা খা এই আমি গৈ লাভ নাই কাৰণ তাই তোৰ বাহিৰে বেলেগৰ লগত নাহে কচোন তোৰ বাহিৰে আন কাৰোবাৰ লগত চাইকেলৰ ৰুচি তাই পাইছেনে হেৰৌ এই কাৰ কপাল কোনে খায় তোৰ এইখন কপাল মই বজাওঁ ঢোল ই বজায় তাল সি বজায় পেপা সি মাথো বাঁহৰ তাতো তথাপি সি তাই প্ৰেমৰ ৰজা তহঁতে বিচাৰি বিচাৰি তাইৰ লগত মোক যোৱাৰি নাথাকিবি দেই এইবিলাক কৰাৰ কাৰণে মাহীমাকে মোক সন্দেহ কৰিবলৈ লৈছে অ' বাই যাচোন তয়ে তাইক লৈ আগৈ উফ ৰাম দেৰি হ'ল যা আকৌ কোনো যাব নালাগে ৰহ মই ইয়াত থাকিয়ে তাইক ঘৰৰ পৰা টানি আনি এই আছা মই মন্ত্ৰ মাৰিছো এতিয়া বিহু নহয় বিয়া মই তোৰ বিয়া ঠিক কৰি থৈ আহিছো মই বিয়া নহওঁ কিয় বিয়া কিয় নহওঁ গাঁৱৰ টঙাকেইটাৰ লগত কাম খেলাবলৈ লাগে মানুহৰ লগত কাম নচুৱাবলৈ লাগে বিয়া নহওঁ ঘৰতে বুঢ়ী হবি নেকি নাজানো সঁচা নেকি কথাটো সঁচা বহুত ধনী মানুহ বিয়াৰ পিছত
রাজরানীর দরে থাকিব পারিব ইমান ধনি মানুহ কিয় ঠিক করব লাগে তাই মিলিব পারিব জানো পারিব তো আগরজনীর লগত কাজিয়া পেছাল নকইলে হল আগরজনী মানে আগতে এজনী বিয়া করা নেকি কিয় তই বকুলদলির মলানমরার নাম শুনা নাই আগরজনীর লড়া ছোৱালীর নাই কারণে আকৌ বিয়া করাব খুঁজিছে ভালেই ভাবিছে আজিকালি হে মানুহে এজনীকৈ বিয়া কৰে আগতে তো মানুহে দুই তিনিজনীকৈ বিয়া কৰাইছিলে পিছে তাই কেতিয়া আগতে এজনী আছে বুলি নকব আহিলে কথা সুধিলে গুমৰা মাৰি নাথাকিবি যি সুধে ভালকৈ উত্তৰ দিবি এইখিনি আগবঢ়াই দি খাওক বুলি কবি বুজিছ হাৰ বল আইজনী এখেতে এইটোৰ দৰা তোমাক যে বিহু প্ৰতিযোগিতাত বঁটা দিছিল দাদা আঙুলিটো পিন্ধাই দিয়ক কি হৈছে তাই এনেকুৱা মূৰঘূৰণি অসুখ এটা আছেই হঠাৎ কেতিয়াবা এনেকুৱা হৈয়ে যায় এই নালাগে সোমাবলৈ গুবুনৰ সতি পিন্ধাই দিয়ক চিন্তা কৰিব নালাগে অলপ পিছতেই ঠিক হৈ যাব ৰহ আঙুঠি পিন্ধাওক এক ভিতৰলৈ লৈ যাচোন নহয় দাদা পিন্ধাওক দিয়ক দাদা লৈ যা এতিয়া ভিতৰলৈ লৈ যা লাহে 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 লৈ যা আপোনালোকে খাওকচোন মানুহজনৰ আগত কিয় তেনেকুৱা কৰিলি কি বুলি ভাবিছে চাগে চাচোন কি ধুনীয়া আঙুঠি পিন্ধাইছে বয়স হোৱা বুলি ভাবিছ নাই হোৱা নহয় শকত কাৰণে বয়স হোৱা যেন পায় খাইছে বৰ ধুনীয়া দৈ বৰ ধুনীয়া দৈ মিঠা ছোৱালীজনী এতিয়া ভাল তেনেকুৱাই আৰু অকণ সময় তেনেকৈ থাকে আকৌ ভাল হৈ যায় বেচেৰীয়ে এতিয়া ইমান লাজ পাইছে হঠাৎ পৰি গ'ল যে আপুনি দিয়া আঙুঠিটো কিন্তু তাই বৰ ভাল পাইছে খাওকচোন দেই অঁ এই ক'লৈ গ'ল বুঝছা মা এইবার তোমার লড়া পুনের আই আই টির পড়া ইঞ্জিনিয়ার হয়ে উলাই আহিব বলে তুমি খাটাং হব পারা উঠা এতিয়া ওই ওই অকল মা সেবা করলেই নহব মোকো সেবা করব লাগিব কি তোক সেবা করব লাগে তোক মই কি করিম জানো র তোক মই সেবা নকরো তোক মই এইয়া করিম মোৰো ভণ্টি এজনী আছে নহয় কবা পা আহিলে আৰু মোৰো কথা নাই পতা নাই আৰু তাই চুলি মা দেউতা নাই নেকি নাই অৰুণাচলত তাত এনেছ বহুত কোটি টকা কাম এটা পাইছে
ডাঙৰ ব্ৰিজ এখনত কনষ্ট্ৰাকচনৰ কাম চলি আছে দেউতানো এই বছৰত অৰুণাচলত কাম কৰিব যাব লাগে নে নকবাৰ দেউতাৰ কথা দেউতাই লাভ হ'ব বুলি জানিলে সাগৰ তললৈ পঠালেও যাব বহুত এনেকুৱা নহয় কিবা লাভ হয় যেন দেখিলে আৰু মই নৰয় এবাৰ কিয় কওকচোন আমাৰ গাঁৱত দেখে গানৱগুৰি লগৰবিলাকে ক'লে অই তই পানীত ডুমাই চলিছিব পাৰিবি মই কোনো কথা নাই পতা নাই আৰু দিনো নহয় তাৰ পাই একেবাৰে চলো হ'ব হ'ব এইটো যে কি নহয় কোনোবাই কিবা এটা ক'লে সিও কিবা এটা ক'বই আৰু বাবা দাদা মিষ্টাৰ ৰাজৰঞ্জন চৌধুৰী চৌধুৰী বুলি ভাবিছিলো চাওঁ গালখন কোন ছোৱালী গীতাবা মন্ত্ৰীখোৰা ছোৱালী মন্ত্ৰীখোৰা পি ডাব্লিউ ডিৰ মিনিষ্টাৰ ৰজত বৰুৱা দেউতাৰ বন্ধু ছোৱালীজনী কিন্তু বৰ ঠিক নহয় কামোৰটো মাৰোঁতেই বেয়া হ'ল কি হৈছে তোমাৰ গালত কি হ'ল জানা গীতাবাই মই বুলি ভাবি দাদাৰ গালতে কামুৰি দিলে এইজনী সি আকৌ তাকে মাত কৈছে হ'ব দিয়া হ'ব কাইলৈ পঢ়িলে তাইতো আমাৰ বোৱাৰী হ'ব মানে মানে তোমাৰ ঘৈণী এদিন মোৰ তেনেকুৱা হৈছিল নহয় আমাৰ গাঁৱতে মনে চৰি এদিন আৰু কথা নাই মতা নাই আৰু তাই আহি আৰু মোৰ গালত কামোৰ মাৰি দিলেহি নহয় দেখাই দিওঁ ৰেউতা অ' মাই বয় তুমি কেতিয়া আহিলা পৰীক্ষা নিশ্চয় ভাল হৈছে বঢ়িয়া হৈছে অৰুণাচলত মোৰ বহু টকাৰ কাম চলি সেইটোতো তুমি জানিছাই অ' জানিছো মই এটা কথা ভাবিছো অৰুণাচলৰ নাহৰ লগুণ বুলি ঠাইখনত মোৰ ৱৰ্ক যায় তুমি পৰীক্ষা চৰীক্ষা দি ফ্ৰী হৈ আহিছা নহয় জানো এতিয়া তুমি কিছুদিন অৰুণাচলত থাকাগৈ অৰুণাচলত অ' অৰুণাচলত কিয় তাত থাকিলে তোমাৰ কাম শিকাও হ'ব আৰু মোক সহায় কৰাও হ'ব মণিকুমাৰ বুলি তাত এজন মহৰী আছে বিশ্বাসী তথাপি নিজৰ মানুহ এজন থকাটো ভাল ভালেইতো আকৌ মই নিশ্চয় যাম কেতিয়া যাব লাগিব ভেৰি গুড তোমাৰ ইচ্ছা কাইলৈও যাব পাৰা পৰহিলৈকো যাব পাৰা এইবাৰ যাওঁতে তুমি লগত ৰামক লৈ যাবা হ'ব তোমাৰ চিন্তা কৰিবলৈ একো নাই তাত এটা ফৰেষ্ট বাংলো আছে তাত ৰুম ঠিক কৰি থ'ব তুমি তাতে থাকিব পাৰিবা আংকল আপুনি কিন্তু এইটো বহুত বেয়া কাম কৰিছে দাদা পৰহি আহিছেহে আৰু আপুনি পঠালে অৰুণাচল আমি ভাবিছিলো দাদাৰ লগত লীনাই মই অলপ ফুৰাৰ প্ৰগ্ৰেম কৰিম ৰবাচোন ৰবা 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 তুমি আহিলা কেতিয়া দেখিছা নেপাৰো তুমি ভিতৰতে আছা আৰু মই গমেই পোৱা নাই ৰাজৰ লগত চিনাকি হৈছা নিশ্চয় চিনাকি মানে গালখন নোচোৱা কিয় তোমাৰ গালত সেইটো কিহৰ যায় ইয়াতে কথা ক'ব আহিছা বলা বলা ভিতৰলৈ বলা সাপৰি
মই মানে এনেকে গাবু চলি যে গাধি থকা সকলে লাজ না লাগে নাই নাই মই গান শুনিবলৈ আহিছো মই তোমাক খাবলৈ হোৱা নাই নহয় যাও গিয়াৰ পৰা যাও বুলি কৈছ নহয় হেই যাও গিয়াৰ পৰা কি কৈছা কি কৈছা নমৰিবা যাও বুলি কৈছ হেই কি কৈছা মই মনকুমাৰ আছো যেতিয়া চিন্তা কৰিব নালাগে বাংলোত আপোনাৰ ৰুম ঠিক কৰিছো বাংলোৰ কাষতে চকীদাৰৰ কথা সেইটো চকীদাৰৰ কথা আপুনি অলপ ৰওক ছাৰ মই চকীদাৰৰ পৰা চাবিটো আনো আপুনি এইটো লওক চকীদাৰ কাই কলৈ গ'ল বজাৰলৈ গৈছে আপুনি আহিলে একোছা চাবি আপোনাক দিবলৈ কৈছে এদিন মোৰ এনেকুৱা হৈছিল নহয় আমাৰ গাঁৱৰ ববি যে ববি এদিন কি হল কওকচোন মই তাহাঁতৰ ঘৰলৈ গৈছিলো আৰু তাই আহিলা চাহ কাপ দিবলৈ আৰু মানুহ দুনো কোনো নাছিল আৰু ধৰিলো আৰু থাপাই তাই হাতখনত আৰু বেটলাক বেটলাক এনেকুৱা আহিল নহয় মৰিবলৈ ধৰা বাপেকটো মৰিবলৈ এইটোৱে হাতখন বেয়া কৰিলো হয় যা চাবিটোলৈ এক নম্বৰ ৰুমটো খুলগৈ মোৰ ৰুমটো তোৰ ৰুম ছাৰৰ লগত আহিলে ক'ত থাক যা ৱাক চাইডৰ বেৰেকত থাকিবি হ'ব আমাৰনো কি য'তেই ৰাতি ত'তেই কাটি থাক কেতিয়া কথা পাতি মামা নাই যেতিয়া আপুনিও যাওক কিয় তেনেকৈ কোৱা তোমাৰ মামা নাই কাৰণে মোক বহিবহে ক'ব লাগে তুমি চাগে ভাবা মই ঠিকাদাৰ গ্ৰীণ চৌধুৰীৰ এটা সাধাৰণ কৰ্মচাৰী এটা নগণ্য মহৰী নহয় আৰে মই নহ'লে ঠিকাদাৰ গ্ৰীণ চৌধুৰীয়ে কি ইয়াত কাম কৰিব পাৰিলেহেঁতেন ইয়াৰ মানুহবোৰক খান্দা কৰিলে কোনে মই কৰিলোঁ মই এতিয়া পুতেকক পঠিয়াই দিছে কাম চাবলৈ সি কি মোৰ লগত পাত্তা পাব আৰু এটা কথা শুনা তুমি মোক তোমাৰ নিজৰ মানুহ বুলি ভাবিব পাৰা তোমাক কেতিয়াবা টকা পইচাৰ দৰকাৰ হ'লে মোক ক'বা মোৰ আজিকালি ঢেৰ পইচা হ'ল নহয় এয়া চোৱা লোৱা এয়া 500 টকা ৰাখা নালাগে ৰাখা কিয় টকা দিছে এনেই দিছো লোৱা না এবাৰ মোৰো এনেকুৱা হৈছিল নহয় আমাৰ ৰমেনৰ ভনীয়েক যে তাক টকা 20টা দিওঁ নলয় টকা 20টা দিওঁ নলয় এবাৰ জোৰ কৰি তাক গুড় দি দিলোঁ নহয় লাভ মোৰ কি হ'ল জানে গুজি আছো নলয় গুজি আছো নলয় এবাৰ সাউতকৈ ভাতটো আহি থাপ মাৰি লৈ গুচি গ'ল নহয় এনেকে আৰু ড্ৰাইভাৰৰ পোৱালি মোক চিনি পোৱা নাই তুমি এটা কাম কৰিবা চকীদাৰ কাই নাই যেতিয়া ছাৰৰ ল'ৰাটোক চাই কাম দিবা মই আহোঁ হা চাহ আনিছো ঠিকাদাৰ গ্ৰীণ চৌধুৰীৰ চাহ অ চাহ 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 মই ঠিকাদাৰ গ্ৰীণ চৌধুৰীৰ চাহ অ চাহ চাহ কি ধুনীয়া ৰবাচোন ৰবা আচল কথাটো সুধাই নহ'ল নহয় নাম মামণি মোৰ নাম ৰাজ চাহ আহা চাহ চাহ ঠাণ্ডা হ'ব মোৰ মনটোতো ঠাণ্ডা হ'ব লাগিব কেনেকৈ হ'ব বা কি ধুনীয়া কোন তুমি নহয় নহয় গানটো অথনি যে তুমি জুইৰ পাৰত গাইছিলা বা কি ধুনীয়া তুমি বৰ ধুনীয়া গান গোৱা দেই মই কি জানা চাওঁ ধৰা এইখন দেখিছা মই খুব ভাল বজাওঁ গীটাৰ নহয় ঢোলৰহে প্ৰয়োজন ঢোল মই ঢোলো বজাব জানো সেয়া চোৱা ঝিনঝিন চাক চাক ঝিনঝিন চাক চাক ঝিনঝিন চাক চাক মই আপোনাক বুজি পাইছো কি বুজি পাইছা আপুনি মণি কুমাৰ আৰু আমাৰ গাঁৱৰ মূলান বুঢ়া চবিকে জাতৰ চাহ দিলি অ ভাল কৰিলি আপুনি কেতিয়াবাই আহিল নেকি আপুনি চৌধুৰী ছাৰ লৈ নহয় জানো হয় আপুনি মই মানে
এই বাংলাৰ চকীদাৰ চকীদাৰনো কি কব আৰু ইনচাৰ্জ চকীদাৰ ৰান্ধনি সব এজনী মোৰ ভাগিন তিনি মাহমান ইয়াতে আছে অঁ এইটো ল মই মানে সেই আমাৰ ওচৰতে হাত বহে নহয় আপুনিও অহা কথাটো জানো বোলো মাছ কেইটামান কিনি আনিলোগৈ বাৰু আচোন বুল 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 বাচি দিমগৈ ভাগিতে বুল ছাৰ কামৰ প্ৰগ্ৰেছ কেনেকুৱা দেখিছে ছমাহৰ ভিতৰতে কাম বহুখিনি আগবাঢ়িছে নেবাৰিবনে ছাৰ মই যেনেকৈ ইয়াত লেবাৰ মেনেজ কৰোঁ পাৰিব অন্য কোনোবাই অঁ আপোনাৰ দেউতাক মাজে মাজে ইয়ালৈ আহে কিন্তু তেওঁ নথকাত ময়ে চব কৰোঁ চকীদাৰ ভাগিনীয়েক ধৰি নামটো কি আছিল মামণি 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 কৈছিলে মই পাহৰি গ'লো কিয় মোৰ কথা কিবা সুধিছিল নেকি নাই নাই তোমাৰ কথা কি সুধিব এনেই সুধিছোঁ দলংখন কমপ্লিট হওঁতে কিমান দিন লাগিব ছমাহমানৰ ভিতৰতে কমপ্লিট হৈ যাব ছমাহত হয় নাই নাই আৰু বেছি দিন লাগিলেও কোনো কথা নাই অঁ নামটো কি আছিল কাৰ দলংখনৰ নহয় মালিক আহিছে ফোন কৰিছো কৰিছে কৰিছে মালিক কি হৈছে তহঁতৰ আপুনি কোন মই ঠিকাদাৰ গ্ৰীণ চৌধুৰীৰ ল'ৰা বাপেক নহয় পুতেক আপোনাৰ দেউতাক আমি টকাৰ কথা কৈছিলোঁ আজিলৈকে দিয়া নাই আপুনি দিয়ে যদি দিয়ক নহ'লে কাম বন্ধ কৰক ৰচোন ৰ তাক কিহৰ টকা লাগে আমাৰ পাহাৰত কাম কৰা টকা লাগে কিমান টকা পঞ্চাছ হাজাৰ ৰ'ব ৰ'ব ছাৰ আপোনাৰ হাতত কিছুৱা পইচা আছে জানো মোৰ হাতত আছে ৰ'ব মই দিছোঁ লওক এইটো কি দিছ পঞ্চাছ পইচা মূৰ্খ ইহঁতে পঞ্চাছ পইচা বিচৰা নাই পঞ্চাছ হাজাৰ টকা বিচাৰিছে মই আকৌ পঞ্চাছ পইচা বুলি শুনিলো তোমালোকে এইবোৰ কথা দেউতাৰ লগত পাতিবা মোৰ চাৰ্টটো মামণি মামণি আপুনি মোৰ পিছে পিছে কিয় আহি আছে তোমাৰ লগত মোৰ এটা কথা আছে কথা কিবা কথা থাকিলে বাংলাতে ক'ব পাৰিলেহেঁতেন নহয় এনেকৈ পিছে পিছে নহয় নহয় মানে ৰ'ব কি নহয় মানে কৈ খকখকাই আছে আপুনি কেনেকুৱা দেখোন ইমান ডাঙৰ মানুহৰ ল'ৰা হৈ আপুনি ছোৱালী দেখি তাত আমাক গুৰুত্বই নিদিলি ছোৱালী ধান্দা ঐ ছোৱালী তই যা তহঁত কোন ইয়াত থাক আৰু আমাক চিনি নাপাও এই ছোৱালী আমাক চিনি নাপাও হা আমি এই ঠাইত ৰজা আমি ইয়াত যিটো কম সেইটো হ'ব লাগিব ক'ত দুখ পালে ছাৰ আপুনি ক'ত দুখ পালে ছাৰ আপোনাক সিহঁতে কিয় এনেকৈ মাৰিছে আইজনী আইজনী তই কিবা জাননে আইজনী মই মই নাই নাই তেওঁ একো নাজানে মোক মাৰি থাকোঁতেহে তেওঁ দেখা পাইছে তেনেহ'লে সিহঁতে কিয় মাৰিব এনেকৈ আমি যে ইয়াত কাম কৰিছোঁ সেইটো কাৰণে সিহঁতক টকা লাগে কি টকা লাগে হা টকা লাগে টকা লাগে লাল পইচা এটা নিদিব সিহঁতক সিহঁতৰ তাত ইমান এটা ভাল কাম কৰিবলৈ আহিছে সিহঁতে ভালহে পাব লাগিছিল অ' ওলোটাই আকৌ সিহঁতে টকা বিচাৰে মামণি কৰিব মামণি কি হ'ল তই ইয়াত কি কৰি আছ
যাচোন যা এইখন দি গরম পানী দি খেক গৈ মই নোৱাৰো কিয় লাজ লাগে যা যা ডাঙৰ মানুহ লৰা হো হো ল হে ল মই বন্দৰ এটা বিচাৰি আহো গৈ যা ডাঙৰ মানুহ লৰা পানী খিনি ঠাণ্ডা হল গৰম কৰি আনোগৈ গৰম পানী নালাগে আৰু তই চাফা চাই ফটাকানি এখন লৈ আহিবি এইখিনি মই বান্ধি দিওঁ ভালদৰে হ'ব চা কাম এটা কৰিব সিহঁতৰ গাঁও বুঢ়াক কথাটো কোৱা ভাল হ'ব গাঁও বুঢ়াই যদি কেনেবাকৈ গম পায় সিহঁতে টকা দাবী কৰিছে বুলি এই তেতিয়াহ'লে সিহঁতৰ মজা বাহিৰ কৰি দিব নহয় ছাৰ আপুনি গাঁও বুঢ়া ঘৰলৈ যাওঁতে মামণিক লগত লৈ যাব মামণিক আকৌ নিজৰ জীয়েক যেনে ভাবে কেনেকৈ জানে ছাৰ কেনেকৈ তাই মোৰ তালৈ অহা দিনাখন বাটতে ৰাতি হ'ল আৰু নহ'বনো কেলে তাই ঘৰ সৌ মাৰ্ঘেৰিটাৰ ওচৰৰ গাঁও এখনত তাই ৰাতি অকলে অকলে অৰুণাচলৰ এইখন ঠাইলৈ আহিব নালাগে নহয় কপাল ভাল ছাৰ মই এতিয়া যিজন গাঁওবুঢ়া ঘৰলৈ পঠিয়াইছো নহয় সেইজন গাঁওবুঢ়াই ৰাতিটো তাইক ৰাখিলে পিছদিনাখনে মোৰ ঘৰলৈ পঠিয়াই দিছে ছাৰ তুমি মোক কিয় কৈ আছা তোমাৰ মামাইহে কৈছে মেইন ৰাস্তাৰ দলং বেয়া বুলি আৰু মই তোমাক জোৰ কৰি অনা নাই তোমাৰ মামাইহে পঠাইছে মামাই কেতিয়াও নিজে নপঠিয়ায় নিশ্চয় আপুনি জোৰ কৰিছে মোক লগত পঠিয়াবলৈ এয়া কাণত ধৰিছো জোৰ কৰি নধৰিব কাণখন ছিঙিব কিহত লাগিল নালাগে পাৰিম তুমি মোৰ হাতখনত ধৰিলে কি হয় হাতৰ মঙহ খহি পৰিব নেকি দিয়ক আকৌ হ'ব এতিয়া এৰি দিয়ক সেইকাৰণেহে লগত আনিছে কিজানি এনেকৈ হাতে পাতে ধৰিবলৈ পায় কি হল কি হবে কামুরিলে কামুরিলে ও মাই গড সাসাও কি কইছে আপুনি হেই না দেখাবো আপুনি একদম লাজ নাই জীবনটুত কে লাজ ডাঙর হয় চা দাঙি দিয়া এই দিয়ক এই দিয়ক বুলি কৈছে নহয় ওটা মোৰ চাবলৈ দিয়া চাবলৈ দিয়া ইহঁত দুটা ইমান পৰে আহি পাব হোৱা নাইনে ৰাতিও ভালেখিনি হ'ল বাটত কিবা অঘটন ঘটিল নেকি চে ভাল চিন্তাত পেলালে কিয় ইমান দেৰি হ'ল কিবা ঘটিল নেকি আইজনী কি হ'ল আইজনী এই কান্দিছ কিয় এওঁক সাপে কামুৰিলে হয় এতিয়াৰো একো চিন্তা কৰিব নালাগে তাইক আমি একেবাৰে ভাল কৰিহে ঘৰলৈ আনিছো ছাৰ আপোনালোক ৰকচোন
তইনো বাৰু এই লৰাটোক তাইৰ লগতে মোৰ ঘৰলৈ পঠাব লাগে নে নিজে যাব নোৱাৰ হেৰা ভুলেই হল বাৰু কালি ইয়াক কোন কিতালৰে টকা বিচাৰি হাল্লা কৰিছিল সিহঁতক মই ঠিক চিনি পাইছো কালি মই সিহঁতক সাৱধান কৰি দিম সিহঁতৰ কথা ক'বলৈ গৈ এই ছোৱালীজনী সাপৰ কামুক খালে ছোৱালীজনীক বেজাৰ ঘৰত নি লগে লগে গাঁওবুঢ়াক আমি জনাই দিছো মই খবৰটো পাই লগে লগে আহিছো বেজে কিন্তু ছোৱালীজনীক ভাল কৰা নাই ভাল কৰিছে এই বাবুটো বাপৰে বাপ সাপৰ বিষ মুখেৰে টাইম টানি বাহিৰ কৰি দিছে আপুনি মোক ক্ষমা কৰিব ছাৰ আপোনাক মই ভুল বুজিছিলো আপুনি আপুনি মোক জীৱন দান দিলে নাকান্দিবা সাপে কামোৰাৰ কথা বিষটো আকৌ উঠিব পাৰে ভয় নাই এতিয়া অলপ খোৱা মই আপোনাক কি বুলি ধন্যবাদ জনাম তাই মোৰ একেজনীয়ে ভাগিন ছাৰ আপুনি তাইক বচালে ছাৰ আৰে কি কৰা কি কৰা তাই বৰ অভাগী ছাৰ সৰুতেই মাক ঢুকাল তাৰপিছত সেই বুঢ়ী আই সাধুৰ তেজীমলাজনীৰ অৱস্থাই তাইৰ অৱস্থা হ'ল কিনো অত্যাচাৰ এই মাহীমাকৰ আচলতে তাই বাপেকৰ কাৰণে এইবিলাক হৈছে বুজিছে বাপেকটোৱে খালি মদ খাবলৈ জানিলে মাত্ৰ এই মাউৰী ছোৱালীজনী এদিন মানুহ যদি সি খবৰ ল'লেহিহেঁতেন কতদিন ছোৱালীজনী মোৰ ঘৰত থাকিল তথাপি এদিনো সি নাহিল নোৱাৰে সি আহিব নোৱাৰে সি ভালকৈ জানে মই তাক আহিলে কাটিম আইও চাওক ক'ত কামুৰিলে নালাগে লাজ কৰিছে Thank you.
مارقوني سطح نقول لي هاي لانكر سيناكر عزيزي موري بابو بوركو كيوزا نو موري بابو بوستو كنتك بابو لوغول بوستو كي بوستو اوي بانجلو سكي درجة دنيا سوالدنيا سي بوستو موري بابو بوكي باسل مسكت بلاد سلاكو ها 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 খালি সোয়ালি মুখ কি বলি মতলে ও নাম শ্রীরাম শ্রীরাম নহয় আবা থা এ বান্দুল দুল ভালকে গন্তি কর জবার পেমেন্ট করতে কেবাটো বান্দুল ছটা আইছে কিমান পাও 200 হুম ল হুম যা পায়া 100 টাকা হুম 500 2 7 8 9 10 11 12 কালিয়াতি হপনত তোৰ লগত মই বহুত কথা পাতিছিল এদিন যে মোৰ কি হৈছে চকু মুদিবই নোৱাৰো চকু মুদিলেই তোৰ মুখখন মোৰ চকুৰ আগত ভাহি থাকে হয় নেকি তাহলে আপুনি সেইটো কামকে কৰিব যতে নাই থাকক চকুকিটা মুদি থাকিব আৰু স্বপ্ন হয় আপোনাৰ চকুৰ আগত ভাহি থাকিব স্বপ্ন সম্পা সম্পা ও সুপা তই তই মাৰ আছো
মাই গড, দুটা বজাত চিফ ইঞ্জিনিয়ার সাইডলৈ অহাৰ কথা আছিল, বহুত দেৰি হ'ল। শ্রীরাম শ্রীরাম উলুয়া উলুয়া তোমাক আজি কি করিম চাই লওয়া উলুয়া চাও উলুয়া উলুয়া একো নকৰিব কিন্তু নকৰো উলুয়া নহব শপত খা অ খাইছো উলুয়া আহা আজি তোমাক কিয়া কিছিলা কিয়া কিছিলা শ্রীরাম শ্রীরাম আজি তোমাক আজি তোমাক খুব পনখা করিম কেনে কিমান লাগিল আই না আই না খুব নখা তুমি মোৰ মুখখন ধুই দিবা মই তোমাৰ মুখখন ধুই দিম খেল মাৰিম আপোনাৰ যাবা নেকি ৱেবছাইটলৈ নাযাওঁ নাযাওঁ তেতিয়াহ'লে আবেলি লগ পাম ওহো কথা এটা ক'বলৈ পাহৰিলো কি কথা চিঞৰি কোৱা কথা নহয় ওচৰলৈ আহ কওক আহা ফুচ ফুচাই ক'ব লাগিব আৰু ওচৰলৈ আহ কওক কি জানা কি কেনেকুৱা দুষ্ট পাই বাৰ কি স্পীডহে স্পীড দেখিছ মোৰতো দেখা নাই দেখিলে বুজিবি আমাৰ ফাষ্ট ফাষ্ট ইঞ্জিকা লোৱাবা ছাৰে ক'লে ৰাম অৰুণাচল যাম যেনে কথা তেনে কাম ক'লে মানে ওলালে আৰু নতুন ইঞ্জিকা কোনে পায় একেবাৰে বিজুলী সঞ্চয় বিজুলী সঞ্চয় হাণ্ড্ৰেড নাইটি হাণ্ড্ৰেড নাইটি হাণ্ড্ৰেড নাইটি তোক নকৈছো ভাই অৰুণাচলৰ ৰাস্তা এনেকুৱা অকোৱা পকোৱা তোক কৈছো ষ্টেৰিং এবাৰ এনেকে এবাৰ এনেকে এবাৰ এনেকে মানে হাতৰ ৰেষ্ট নাই আৰু হাতহে নাই অকল হাতেই নহয় নহয় ভৰিৰ ৰেষ্ট নাই এবাৰ ব্ৰেক এবাৰ এক্সেলেৰেটৰ এবাৰ এবাৰ এক্সেলেৰেটৰ এবাৰ ব্ৰেক এবাৰ এক্সেলেৰেটৰ এবাৰ ব্ৰেক কি ধুনীয়া মাৰুতি যে মাৰুতি নহয় ফিয়েট ফিয়েট হলেও গাড়ীৰ কণ্ডিশ্যন বঢ়িয়া কালাৰ দেখিছে নে নাই প্ৰাইভেট গাড়ী কাৰবাৰ ৰেজিষ্ট্ৰেশ্যনেই হোৱা নাই সঁচা আপুনি যদি ইচ্ছা কৰে তেতিয়াহ'লে মোৰ হাতত বুটি এটা আছে কি বুটিবা আমাৰ গাঁৱত বেজ এজন আছে অ তেওঁ এনেকুৱা কেছত পানী জাৰি দিয়ে অ সেই পানী আনি যদি ছোৱালীজনী পিন্ধা কাপোৰত এনেকে ছটিয়াই দিয়ে তাৰপাছত যদি ছোৱালীজনী সেই কাপোৰ পিন্ধে পিন্ধাৰ লগে লগে আপোনাৰ প্ৰতি তাই অন্তৰৰ প্ৰেমে এইখিনি লওক সেই কাপোৰখনত এনেকে ছটিয়াই দিবকে তই গুচি নাযাবি মোৰ কিন্তু ভীষণ ভয় লাগে থাকিবি দেই কাপোৰবোৰ দেখোন ভিজা অ মাই মাই কাপোৰবোৰ যেন ভিজি আছে আজি মই কি কাপোৰ পিন্ধি যাম তাৰে তো কিৰকম ভিজিল হা মোৰ চকে পিন্ধি যা
তোরটো ঠুকালে মই পিন্ধিম হাই চম্পা আজি তোর গাতো অলপ বেলেক বেলেক লাগিছে নে মুখ দেখি তোর পেমঠাত জাগিছে নে তোর অন্তর পুপুকে পুপুকে পেমড়া পুতুলি দিছে নে ও মাই এটা কি রকম বাজে মানু ছি ইমান আজে বাজে কথা বল কই আপনাক ভাল রকম কই দিছো কিন্তু ইয়াতে আতা হোক ও সব না হইলে কথাটো বেয়া হৈ যাব কি কম কইছো চম্পা ও হরি কাম দিয়ে নাই নেকি দিব দিব লাহে লাহে কাম দিব আহা না আহা না মোশা না আহা না এলি না ফুলা তো হইছো কিন্তু আহা অকলে কাম দিব কই আহা ফুলি না প্রেম করি না নামাই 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 ইমান সোনকালে যাব পাৰিবা মোৰ ভাত খোৱা শেষ হ'ব লাগিব তাৰ পাছত এই দিয়ক কোনোবাই দেখিব দেখক আই ডোন্ট কেয়াৰ খোৱাই দিবা বঢ়িয়া তুমি যে এইকেইদিন মোৰ লগত ঘূৰি ফুৰিছা তোমাৰ মোমায়ে একো কোৱা নাই নে নাই কোৱা মামায়ে একো বেয়া বুলি নাভাবে তাতে আকৌ আপুনি ভাল বুলি জানিছে যে কি ভাল বুলি জানিছে ইচ্ছা মোমায়েৰাই জানিলে কি হব তুমিতো নাজানা জানো দিয়ক কি জানে হাতে কামোৰাৰ দিনাখন মুখত যিহে থপ থপকৈ মাৰিছিলা চাৰে সেইদিনাৰ কথাটোকে কৈয়ে থাকে সেইদিনা মোৰ কেনেকুৱা লাগিছিল জানা মুখেৰে যে সাপৰ বিষ গিলিছিলো গোটেইবোৰ যেন পেটলৈ গিলি দিম আৰু যেন বিষত চট ফটাই মৰি থাকিম নাই নাই তেনেকৈ নকব ছাৰ মোহরি বাবু কেউ আহিলে বা
তহঁতক চাবলৈ আহিলো সিদিনা চাইডত গৈ দপদপাই অহাৰ পিছত তহঁতৰ ছাতুকে নেদেখা হলো সেইকাৰণে ভাবিলো যে এপাক তহঁতক গৈ চাই আহোঁ শুনলা ঠিকেথা প্ৰথম দৃশ্যটো চাই ভাবিছিলো নাটক পেট জমিব নজমিল নজমিলটো নজমিলে প্ৰথম দৃশ্যতেই নাটক শেষ এদিন দপদপনি পাঁচদিনা পাম যোৱা বেলুন মহৰী বাবু আমি এতিয়া সেইবোৰ বাদ দিছো সিদিনা গাঁওবুঢ়াই আমাক খুব বেয়াকৈ কৈছিল হেই গাঁওবুঢ়া তহঁতে মোৰ কথামতে কাম কৰ তহঁতক মই বহুত টকা ঠিকাদাৰৰ পৰা তুলি দিম বহুত কেনেকে তহঁতে এতিয়া আগৰ নাটকখন বেলেগ ধৰণে কৰিব লাগিব কাইলৈ সিহঁত দুটা চহৰলৈ যাব হয়তো চিনেমা চাব হোটেলত খাব হয়তো হোটেলত ৰাতি কটাব মৌজ মস্তি কৰিব আৰু আহোঁতে আমি দুইটাকে পাতত ধৰি বান্ধি পেলাম না তেনেকে নহয় নাটকৰ আৰম্ভণিতে হয়তো দৃশ্যবোৰ ভাল নালাগে এইবাৰৰ নাটকখন বেলেগ ধৰণৰ হ'ব লাগিব চিন্তা নাই এবাৰ নাটক প্ৰতিটো দৃশ্য মই ৰচনা কৰিম আৰু পৰিচালনাও কৰিম মই বন্ধ হৈ গ'ল দুবাই মদনহঁতলৈ খুব মনত পৰিছে জানো সিহঁতে চাগে মোক খুব ভুল বুজি আছে অহাৰ সময়ত এটাকো লগ কৰিব নোৱাৰিলো আকৌ বাজিছে এইটো তোমালৈ আনিছো এওঁ কৈছে নহয় তুমি ভাল বিহু কৰি বুলি সেইটো কাৰণে বিহু কিছেটো আনিছো আজিৰ পৰা এইটোৱেই তোমাৰ বিহু গল ই গাব তুমি নাচিবা তাক ধিনাধীন এইবোৰ নাচা চাচা বাদ দিয়া টাউনলৈ যোৱা কথা যোৱা যদি সোনকালে হয় ছাৰ একো নহয় নাচক অকণমান নাচক কিবা অলপ আহাচোন বাবাৰ বিয়াৰ দিন বোলে বিছ জানুৱাৰী ঠিক হৈছে মোৰ মনটো এতিয়াহে ভাল লাগিছে কিমান দিনৰ পৰা যে আশা কৰি আছো গীতাক কেতিয়া বোৱাৰী হিচাপে পাম হেৰি শুনিছে মন্ত্ৰীৰ জীয়েক যদিও তাই কিন্তু অকণো গভ্যেম নাই ন ঠিক কৈছা তাৰমানে মই মন্ত্ৰীৰ কাৰণে মোৰ খুব গভ্যেম বুলি ভাবিছে নেকি হেল্ল' অঁ আছে এক মিনিট আপোনাৰ ফোন হেল্ল' আমি অৰুণাচলৰ পৰা কৈছো অঁ আমি আপোনাৰ কাম চলি থকা ঠাইৰ ল'ৰা আপোনাৰ ল'ৰাই ইয়াত কি কৰি আছে জানে বাংলোৰ চকীদাৰৰ ছোৱালীৰ লগত প্ৰেম কৰি ঘূৰি ফুৰিছে বাটে ঘাটে চবৰ আগত ঔষধ ভালি কৰি ফুৰে আমি তাক খতম কৰি দিম নাই নাই
তোমালোকে এবিলাক কাম নকৰিবা কেতিয়া হলে আমাক 1 লাখ টকা দিব লাগিব 1 লাখ টকা নহলে আজি এই খতম কৰি দিম ঠিক আছে মই কাইলৈকে গৈ আছো হেৰি কি হৈছে কাপোন এই সাইটত লেবাবিলাকে কাম বন্ধ কৰি দিছে সিহঁতে বোলে পেমেন্ট নাপালে কাম নকৰে ঠিক আছে তেনেহলে আপুনি কাইলৈকে যাওক আপুনি গৈ বাবাক পঠিয়াই দিবগৈ অ ঠিকেই কৈছা মই কাইলৈকে যোৱাটো ভাল হ'ব দেউতা অৰুণাচল যাবা কালি ময়ো যাম তোমাৰ লগত তুমি পাগল হৈছা নেকি অৰুণাচললৈ তুমি কিয় যাব লাগে কিয় নালাগে তাই অৰুণাচলখন চাই আহিব বিচাৰিছে কি বেয়া কৈছে লীনা তুমি চিন্তা নকৰিবা মই মন্ত্ৰী হিচাপে অৰ্ডাৰ দিছো কালিলৈ তুমি দেউতাৰ লগত অৰুণাচললৈ যাবা আৰু তোমাৰ লগত কোন যাব জানা মঠুৱালী গীতা কেনেকুৱা পালা চিনেমা কি ইমান অসভ্য চিনেমা ছোৱালীজনীয়ে যে নাচোতে কেনেকুৱা কাপোৰ পিন্ধিছে তাতকৈ নিপিন্ধে ভাল নীলাজ কথা মইতো তাই নাচোতে চকুকেইটা মুদিয়ে থাকিলো কুইচমাই নাচোতে তুমি চকুকেইটা মুদি থাকিলা পাৰিবা জানো তুমি তেনেকৈ নাচিবলৈ কিয় নোৱাৰিম কিয় নোৱাৰিম মইতো তাইতকৈ ভালকেহে নাচিব পাৰিম বিহু নাচ ইনচাল নকৰিব দেই ই বিহু না পাৰিব জানো আমাৰ বিহু নাচৰ লগত সেইবোৰ নাচে ঠেৰ মাৰিবলৈ দেহাটো দেখুৱালেই হ'ল সিহঁতে দেহাটো দেখুৱাই কাৰণেহে মানুহে থৰ হৈ চাই থাকে শিকক কথা ছোৱালীয়ে তেনেকৈ কাপোৰ পিন্ধে নেকি কেনেকৈ পিন্ধিব লাগে মাটিত চুচৰি যোৱাকৈ মেখেলা ডিঙিলৈকে চাদৰ আৰু মাত্ৰ নাকটো ওলাই থকাকে উৰণি হাঁহিছে চোৱা নিজৰ বস্তুবোৰক বেয়াকৈ আকৌ হাঁহিছে আপোনালোকে নিজৰবোৰক হাঁহিব আনৰবোৰক টকালে পাৰিব পুৰণি বেয়া পাটৰ কাপোৰ বেয়া গামোচা বেয়া আমাৰ চব বেয়া আৰু আনৰবোৰ আহা ৱাহ মোৰ মতে আমাৰবোৰ সদায় ভাল যেনে ভাষাৰ ভিতৰত অসমীয়া ভাষা মানুহৰ ভিতৰত অসমীয়া মানুহ পোচাকৰ ভিতৰত পাট মুগা আৰু নাচৰ ভিতৰত বিহু নাচ মোৰ মতে কি জানা